हेलो एवरीवन शाइन विथ संगीतार आन एटा भिडिओলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি আপোনালোকলৈ লৈ আহিছো পনীৰৰ এটা সোৱাদ লগা ৰেচিপি তেতিয়া হলে আহকচোন ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো এয়া বিলাহী আৰু পিয়াজ লৈছো টুকুৰা টুকুৰকে কাটি আদা এটুকুৰা কাজু কেইটামান লং আৰু ইলাচি কেইটামান আৰু লগতে দালচেনি এটুকুৰা আৰু গুটেখিনি নিজৰ আন্দাজ মতে ললেই হ'ল ঢাকনখন লগাই এতিয়া 5 মিনিটৰ কাৰণে ভালদৰে উতলিবলৈ দিম পনীৰখিনিও যাতে ভালদৰে কোমল হৈ যায় গ্ৰেভিখিনিত সোমাই পৰে আৰু এয়া এতিয়া 5 মিনিটৰ পাছত অকনমান গৰম মছলা দি দিছো গৰম মছলাটো দিলে খুব ধুনিয়া হয় খাবলে এয়া সক পানীখিনিও প্ৰায় শুকাই আহিছে আৰু ইয়াতে আপোনালোকে এইখিনি সময়তে কচুৰি মেথি দিব পাৰে আৰু মই এতিয়া দিছো তা কচুৰি মেথি হলনি বাটাৰ অকনমান আৰু এয়া দি দিছো ক্ৰীম ওপৰত এনেদৰে খুব সহজতে পনীৰ আপোনালোকে বনাই খাব পাৰে খাবলৈ খুবেই টেষ্টি হয় আৰু এতিয়া অকনমান সময়ৰ কাৰণে 1 মিনিট মানৰ কাৰণে ঢাকনখন লগাই দিম আৰু এয়া অতি সহজতে বনাব পৰা বাটাৰ পনীৰ ৰেডি হৈ গল আৰু আপোনালোকে এতিয়া গৰম গৰম ভাতৰ লগত নাইবা ৰুটি আৰু নানৰ লগতো খাব পাৰে আমি অৱশ্যে এতিয়া ভাতৰ লগতে খাম আৰু আজিৰ এই ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু যদিহে ভাল লাগিলে তেতিয়া হলে এটা লাইক কৰিব আৰু যি সকল নতুন ভিউৱাৰ্ছে চাইছে প্ৰথমবাৰৰ কাৰণে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলো আৰু সকলোৱে ঘৰতে বনাই মেলি খাই সুস্থ হৈ থাকক আৰু কুশলে থাকক পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅৰ হৈতে আজিলৈ আহিছো বাই বাই